बाहर आचरा ना बारे बारे जोाजोग करेतु मानस बरा इतिम्य बीजेपी गई से और बीजेपी जो पीछे के कब पे मैं अकन बरार कथ पाबले जत्न करम आम पुनपटिया सम्प्रचार हो मुहूर्त अकूल जत्न करम कठात एक बारे क्षमा विचार मैं बहु समय बाहर रही आसो मैं आपनर जो अनुरोध आज मैं अपना कथ अक सार निश्चय अक हाँ मैं बहुबार रोलो जीतु आपनालोकर दलर बुझिसो मैं दलर भितर कथा किन्तु आपुनी जी अभियोग उत्थापन करिसे आपनार इतिमध्ये आपुनी काम बन्ध करिबले दिया बुली कइसे आपुनी काम बन्ध करिबले दिसिले मानस बरार बाबे ए रूमटु आपुनी बिचारिसे कोठाटु मानस बरा आकु आहिबो बुली कइसे गतिके ए क्षेत्रत आपुनी कि कबो बिचारिबो ना एतु मोर पुनपटिया सम्प्रचार लाइव होय आसे श्यामी मुहूर्त मंत्य कर विरत आज मुख बंध रखी से कि निश्चित रूप कोठार काम बंध कर जी समूह आज कोठार काम बंध कर काम बंध कर कथा न मानस बरार रूम मैं राखे मैं इंटेंशन न तक किसान आम अफिश तो दिसपुर ब्लॉक कांग्रेस कमिटी दिसपुर समष्टिर अफिश आज सत्तीस बस इतना चल आस गए तार रूम तो किसान आम संगठन डकुमेंट्स आज बहुत बिल्कुल बस्तु आज डेकोरेटिव फटो सटो इत्यादि इत्यादि आलमार सलमार सब आया हठात रूम तो सुनतेल दी खुली खुआ राखी विचार से ना मैं गई खुद बस्तुवी कस्तुवी कि हल ना रूम सुनतेल दी बस्तु आतरा दु लगे ये तो बारुक्ति संगते मैं सुदिल विचार बोले सुनतेल दु विचार बस्तुवी कला नजान नजान कारण यह प्रश्न तो आसे ये रूम बंद क्या हा ना सुनतेल दी बंद कर कथा हाथ प्रश्न मैं बस्तुखि कत गल रेकर्ड कि हल प्रश्न तो जान विचार इतना क्यों इंटेंशन ना मानस बरार रूम इते बहुत लगे कथा ना ना जो विषय दायित्व थके पार्टी प्रेसिडेंट दायित्व सूधा दी गए प्रश्न बोले अहा ना ये मानस बरार मोर कथ अहा ना मैं इते आते मैं बहि थको गई रूम तो तक कि मैं जाना उचित एज ए सिनियर कांग्रेस हिसाब से काखर रूम तो बहि थको तक कि घटी थके सको खबर भी मैं तो पाई थको क्या विचार मको जाना उचित सीटे कन्ट्रोवर्सी बस्तुखि कि हल नजना कारण मैं काम तो कैसे तुम्हें काम तो कर आगते आम रामाना बुरक माति दिया मैं कथ पाती ल कथा पाती कंग्रेसर प्रपार्टी ना मानस बरार प्रपार्टी है इतने उदाउट मोर पार्मिशन कम ना उटनेस आज मोर मानु आने क्या ना मोर अर्डार ना मानस बरार प्रश्न एला अह ना मानस बरार नामे उत्थन हा ना क्या बुझे मैंने दोषी तो के आनक दोषी तो कथा कहो गए बनाय पे कैसे जी मैं तो तरह मैं निजक दुखी भी भाई मानस बरा जीत कह मानस बरा जो प्रदेश कॉग्रेस सभापति कथा ना बेलेग कौ प्रदान पार्टी कथा सभापति दायित्व मानस बरा मानस बरा कॉग्रेस मैं कैसे नजानो आई डोंट नो मानस बरा सम्पर्क मैं नजानो
কিবা যোগাযোগ চলিছে বা কংগ্রেসত আহিব বিচাৰিছে আপুনি জ্ঞাত নহয়? মই জ্ঞাত নহয়, মই একদম মানে 100% জ্ঞাত নহয়। সম্পত্তি হৈছে কংগ্ৰেছৰ সম্পত্তি, মোৰ দ্বাৰাই এই কামটো হৈছিলে, এইবিলাক ময়ে মানে হেৰি কৰিছিলোঁ, এৰেঞ্জমেণ্ট কৰিছিলোঁ, বনোৱা হৈছিলে, পাৰ্টিৰ কাৰণে কৰিছিলোঁ, দিছপুৰ সমষ্টি ফাংচন কাম বন কৰিবৰ কাৰণে, এইবিলাক কাম চলাবৰ কাৰণে এইবিলাক অফিচ কৰা হৈছিলে। ইয়াতে ন মানে সোণাপুৰতে কৰিছোঁ, নুনমাটিতো কৰিছোঁ, চবতে সুবিধা কৰি লোৱা হৈছিলে। তো এইটো নহয় যে কাইলৈ মই পাৰ্টি নাথাকিলে মোৰ লগত এই সম্পত্তিবিলাক গুচি যাব, পাৰ্টি থাকি যাব। এইটো সময় মেইন ফৰ ব্লক কংগ্ৰেছ কমিটি অফ দিছপুৰ কনষ্টিটুৱেঞ্চি, কথা বুজিছেনে? তাৰ কাৰণেও হেৰি কৰা হৈছিলে, এৰেঞ্জমেণ্ট কৰা হৈছিলে। এতিয়া পাৰ্টি যেতিয়া যেতিয়াই দৰকাৰ হয় খালী থাকিলে পাৰ্টিৰ কামত ইউজ হৈ থাকে, দৰকাৰ হৈছিলে পাৰ্টিক এই দিয়া হৈছিলে, ইলেকশ্যন হৈছিলে পাৰ্টিক দিয়া হৈছিলে। এতিয়া মই ডকুমেণ্টবিলাক বস্তুবিলাক বিচাৰোঁতেহে ইমান দিন ৰুমটো কোঠাটো খালী হৈ আছে, তাতে কোনো বহা নাই, মানস বৰা নাই সেই স্থানত, গতিকে সেই মুহূৰ্তত আপুনি ৰামান্না বৰুৱা বহি থাকে, দিনে ৰাতি বহি থাকে, যেতিয়া তেওঁ সোমবাৰে তেতিয়া আহি ৰাতি 12টালৈকে বহে, তেওঁ বন্ধু বান্ধৱলৈ আহি বহে, বস্তুখিনি ৰুমত আছে, মই তেওঁ সুৰক্ষিত আছে বুলি ভাবিছোঁ, তেওঁ যিহেতু জেনেৰেল ছেক্ৰেটাৰী এজন পাৰ্টি জেনেৰেল ছেক্ৰেটাৰী, গতিকে যেতিয়া নেদেখিলোঁহে তেওঁৰ জুনিয়ৰ নাই বুলি ক'লে, মই নাজানো বুলি ক'লে, গতিকে ডকুমেণ্টখিনি এইখিনি ওচৰতে কাষতে ৰুম আছে, তাত জমা থ'ব পাৰিলেহেঁতেন। গতিকে সেই ডকুমেণ্টৰ ওপৰতহে প্ৰশ্নটো আহে, যে ৰুমটোৰ ওপৰত প্ৰশ্ন অহা নাই। ৰুমটোত মই কৈছোঁ যে সভাপতিয়ে কৈ দিলে মই এই ৰুমটো এৰি দিম, এইটো এৰি দিম, গোটেই তাৰে প্ৰপাৰ্টি মানস বৰাৰ টকাৰেই কিনা হৈছিলে, গতিকে কংগ্ৰেছৰ তাত কোনো ইনভলভমেণ্ট নহয়। মোক ডেমেজ কৰিবৰ কাৰণে আপোনালোকে প্ৰশ্ন নকৰে ভাল নেকি? মই তেন্তে সেইবিলাক প্ৰশ্ন ইয়াত উঠাই নাই, মানস বৰাৰ নামটোৱে এতিয়া উত্থাপন হোৱা নাই। যোনে আপোনাক কৈছে, আপোনালোকে সাংবাদিক হিচাপে তেওঁ আপোনালোকৰ ষ্টাইলত কথা সুধিছে হয়, কিন্তু এইবিলাক উত্থাপন আপুনি সেইটো কথা ক'ব নোৱাৰে, সাংবাদিকে কি ষ্টাইলত কথা সুধিব আপুনি সেইটো কথা ক'ব নোৱাৰে। কথাটো হৈছে যিটো ঘটনা ঘটিছে সেই ঘটনা ঘটাটোৰ ওপৰতহে আহিছোঁ, কিয়নো আমাৰ হাতত বাইট আছে, আমাৰ হাতত একো ঘটনাই ঘটা নাই, আমাক কৈছে নাই, একো ঘটনাই ঘটা নাই, কোনোবাই ক'ব পাৰি, মিছ ইনফৰ্মেশ্যন আপোনালোকে দিব পাৰে, একো ঘটনাই ঘটা নাই, একো হোৱা নাই, কামখিনি কৰিবলৈ আপুনি সেই ৰুমটো দিয়াত আপোনাৰ একো আপোনাৰ আপুনি নাই, কিন্তু মোৰ ডকুমেণ্টখিনি ক'ত গৈছে মই সেইটোহে প্ৰশ্ন কৰিছোঁ, সেইটোহে জানিব লাগিব, বস্তু পাব লাগিবতো, নহয় জানো কি হৈছিলে আকৌ এতিয়া মই ক'লোৱে, আপুনি আকৌ ৰিপিট কৰিছে, নাই মই মোৰ কথা চেঞ্জ হৈ যাব নহয়, আকৌ ক'লো মই নাই ৰিপিট নকৰোঁ, মই এবাৰ ক'লোঁ মানস বৰা আহিব বুলি আপোনাৰ একো জ্ঞাত কথাখিনি আপুনি শুনিছে, চবে শুনিছে, গতিকে আগত ৰিপিট কিয় কৰোঁ? ৰিপিট কৰিলে এইটো কোনোবা এটা কোনোবা মিছ হৈ যাব, এইটো চৰি মানে যিখিনি কথা অভিযোগ আহিছে সেই অভিযোগখিনি কিমান সত্য সত্য কথা? গোকান মিছা কথা, এবছলুট ফলচ, কিয় কৰা হৈছে এনেকুৱা কথা কোৱা জনা জানে, আৰু আপোনালোকে ইনফৰ্মেশ্যন দিয়া জনা জানে, তেওঁৰ ইণ্টেনশ্যন কি? ডেফিনেটলি হ'ব লাগিব, মোক ডেমেজ কৰাৰ কাৰণে ষড়যন্ত্ৰ হ'ব লাগিব, গতিকে হ'ব লাগিব, নহ'লেতো নহ'লেনে এই সৰু কথাটো মানে ডাঙৰ আপোনালোকক মানে খবৰ দিয়ে না, যে মোক ইমেজ নষ্ট কৰিবৰ কাৰণে ডেফিনেটলি আপোনালোকক ইনফৰ্মেশ্যন দিছে, বনাই কৈছে, গতিকে এইবিলাকতো পাৰ্টি পলিটিক্সত চলিয়ে থাকে, কি কৰিব পাৰিতো নাই, মানে এই পলিটিক্স কি আপোনাৰ কেনেকুৱা ইণ্টাৰনেল কিবা আপোনাৰ যিটো কথা আহি আছে, ধৰক মানস দা আপোনাৰ বিজেপিকে লৈ গ'ল, আপুনি কংগ্ৰেছত থাকিল, এই কথাৰ ভিতৰতে এইবিলাক কিবা সোমাই পৰিছে নেকি? এই কাৰ কি ইণ্টেনশ্যন আছে এইটোতো আপোনাৰ নবদি নৌজ নিজৰ বা ব্যক্তিগত, তেওঁ জনা যোনে আপোনালোকক এইখিনি কষ্ট দিলে তেওঁহে জানিব যে তেওঁ পাৰ্পাছটো কি আছে, প্ৰতিশোধমূলক পাৰ্পাছটো, মোক ডেমেজ কৰাৰ পাৰ্পাছ, নিজৰ কথা ঢাকিবৰ কাৰণে, নিজৰ দুখ ঢাকিবৰ কাৰণে, মই আৰু যদি বেলেগ কিছুমান কথা কৈ দিওঁ তেতিয়াহ'লেতো মোৰ পাৰ্টিটো বদনাম হ'ব নহয়, গতিকে কোনোবাই কোনোবাই পাৰ্টিটোৰ কথা নাভাবে, গতিকে এইবিলাক কাম কৰে। আপুনি পাৰ্টিৰ কথা নাভাবে বুলি ক'লে পুত্ৰই আপোনাৰ কথা নুশুনিলে নেকি? নাই আপুনি পুত্ৰ কথা কেতানিটানি কিয় আনিছে, মই পুত্ৰৰ কথা ক'বা নাই নহয়, এতিয়া আপোনালোকে যোনে খবৰ দিছে যোনে বনাইছে এতিয়া হিষ্ট্ৰী এটা এটা ষ্টৰী বনাইছে, মানস বৰাৰ কথাটোৰ কাৰণেহে প্ৰাসংগিক হৈছে, নহয় ৰ'ব নহয় ইয়াতে যোনে আপোনালোকে ইনফৰ্মেশ্যন দিছে, তেওঁ যিটো ভাবি আপোনালোকে মাতিছে, যিটো ইনফৰ্মেশ্যন দিছে সেইটো ষ্টৰীৰ কথাহে মই কৈছোঁ, তেওঁ কি মনসা লৈছে, তেওঁ মোক ডেমেজ কৰে মনসাৰে তেওঁ ষ্টৰী বনাই আপোনালোকে খবৰ দিছে,
গতি পার্টি হিতর কারণে পার্টির নাম লৈ আছে না পার্টি ড্যামেজ করবর কারণে পার্টির নাম লৈ আছে এটা জনাই আপনার ইনফরমেশন দিছে আপনার চকুত আছে তেনকা ব্যক্তি না এটি মানে আপনার খবর ফোন করা মানুষজন নেদেখিল গতি মানে নাম কারণ নল জনাইবিল কাম করেছে করাইছে ডেফিনেটলি থাকবে নহলে থার্ড মেনও হব পারে আজিকালি পার্টি বহু ধরনের মানুষ থাকে কোথাও দূরব চাই পেলে যাতে একটা ইনসিডেন্ট ইস্যু এটা বনোয়া যাক কারবার স্বার্থপূরণ করবো কারণে স্বপ্নবেশী শব্দটো সঘনাই উচ্চারণ করা হয় তেনেকুৱা ধরনের আসল কোনোবা হব পারে যদি হয়তো ফার্স্ট পার্টি সেকেন্ড পার্টি নহব পারে দ্বিতীয় থার্ড পার্টি হয়ে যাব পারে আপনি এগারী জ্যেষ্ঠ কংগ্রেসী আপনি দলটোর হয়ে বহু চেষ্টা করে আপনি কৈছে এই মুহূর্ততো যে দলটো যাতে বদনাম নহক তার বাবে কোনোবাই এই কথা করব পারে কিন্তু দলটোর কথা ইমান চিন্তা করা এজন ব্যক্তির পুত্রই যেটা বিজেপিলে যায় তেতিয়া আপনি পুত্রক বুঝাবলে বা পুত্রর সহ কথা কোনো হওয়া নাছিল নেকি নে আপনি আকৌ উভতাই আনিব বিচাৰিছে পুত্রক পুত্রটো মোর পিতা পুত্রর সম্বন্ধটো বেলেগ বস্তু রাজনীতি মানস বরাই মো খুঁটি করা না কটন কল মানে কবলীয় হয়েছে মানস বরাই হিস্ট্রি কটন কলেজ যেটা পড়িছিলেন তেতিয়া কটন কলেজ কন্টেস্ট সেই সময়তে রাজনীতি ইনভলভ হয়েছে উইদাউট মাই নলেজ মোক নজনকে মানে পলিটিক্সত আহিব দিয়া নাছিল পলিটিক্সত মানে আহিব দিয়া নাছিল মোক নজনকেই পলিটিক্সত ইনভলভ হয়েছে পলিটিক্যাল ডিসিশন বিলাক তেওঁ নিজা মোর কোনো ডিসিশন মোর কোনো আলোচনা মাধ্যমে ডিসিশন নলয় আর ডিসিশন লোতে আই ওয়াজ ইন যোরহাট মানে যোরহাটত ইলেকশন ক্যাম্পেইনত গতি মোক জয়েন করেছেও নিজা নিজা নিজার হেত মতত আর কিনা বেলেগ কোথাও গেছে যাওয়াতেও নিজা মত মানে এবারলে আপনার নুঘুরিলে এই কথা না যেটা পলিটিক্সে করেছে নিজা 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 হিসাবত আর এয়া অকন বরার ভাষ্য আমি আপনাদের শুনাইছো অকন বরার মতে আসলতে এই যিখিনি কথা ওলাইছে তেওঁর পলিটিক্যাল কেরিয়ার রাজনৈতিক ভবিষ্যৎ বেয়া করিবর কারণে বা তেওঁক বিতর্কর মাজত সুমুয়াবর বাবেহে এনে ধরনের কথা বতরা বর্তমান চলিছে বলি তেখেতে মন্তব্য করা দেখিবলৈ পোৱা গৈছে। হয় শ্যামলী, প্রথমতেই মই কৈছো যে মই মানবেন্দ্র শর্মা কমপ্লেক্সত আছো আৰু এতিয়া এই দরজাখন চাওক, ইয়াতে লিখা আছে এই কোঠাটো এলপ করা হৈছে ৰামান্না বৰুৱা জেনেৰেল সেক্রেটারি অসম প্রদেশ কংগ্রেস কমিটি, অর্থাৎ সাধারণ সম্পাদক ৰামান্না বৰুৱাৰ নামত এই কোঠাটো এলপ করা হৈছে। এই কোঠাটো আছিল পূর্বতে মানস বৰাৰ, যিহেতু যোৰহাটৰ লোকসভা নির্বাচনের প্রাক্ষণত মানস বৰা বিজেপিলৈ গ'ল, সেই বিজেপিলৈ যোৱাৰ পিছত তেওঁৰ কোঠাটো প্ৰদান কৰা হ'ল অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে কোঠাটো প্ৰদান কৰিলে ৰামান্না বৰুৱাক, আৰু তাৰপিছতেই কিছু মুহূৰ্তৰ পূৰ্বে অকন বৰা, মানস বৰাৰ পিতৃ অকন বৰা আৰু অকন বৰা এই স্থানলৈ আহি এক প্রকার যদি আমি কওঁ তেতিয়াহলে গুণ্ডাগিরি করা বলে আমি কব লাগিব। তেওঁ এই কোঠাটোর কাম সমূহ করা, দাদা অকমান আপনাকে বিচারিছো অকমান আহকসুন, তেওঁ এই কোঠাটোত যিসমূহ কাম চলি আছিল এয়া চাওক, এই চকীখনত আগতে মানস বৰা বহিছিল, তাৰপিছত ৰামান্না বৰুৱাক দিয়া হৈছিল, এই কোঠাটোৰ যি মেরামতির কাম চলি আছিল সেই মেরামতির কাম সমূহ করাত আসলতে বাধা প্রদান করেছিল এজন দাদা মোৰ সৈতে আছে, অকমান আগলে বিচারিছো আপনাক মই কিছু কথা পাতি লোবলে বিচাৰিছো। প্ৰথমে কওকচোন এই কোঠাটো আছিল পূৰ্বতে মানস বৰাৰ, হয়, তাৰপিছত কি হ'ল, আমি আজি ৰং কৰি আছোঁ, ৰং কৰি থাকোঁতে হঠাৎ অকণ বৰ ডাঙৰি আহিল, আহি পেলাই সুধিলে অংকুৰদা আৰু মই আছোঁ, অংকুৰদা মই থাকোঁতে মোৰ আমাৰ মিস্ত্ৰীও আছেই, তেতিয়া কৈছে কি হৈ আছে ইয়াতে, তাৰপিছত অংকুৰদাই ক'লে কি বোলে যে ৰং কৰিব দিছে, মানে কোনে ৰং কৰিব দিছে, তেতিয়া ৰামানাদাই কৰিব দিয়া বুলি ক'লোঁ আৰু, নাই ইয়াতে নহ'ব, এইটো কৰিব নোৱাৰিব, ক'বলৈ তেতিয়াহ'লে ৰামানাদাক কৈ দি দিয়ক, মোক ফোন কৰিব দিলে হ'ল, প্ৰেচিডেণ্টক মোক ফোন কৰিব, খালী পৰি আছিলে, তো গতিকে যেতিয়া মোক কালি ৰামানাদাই মাতি পেলাই ক'লে যে তই এইখিনি চাবি, মই অকণমান ব্যস্ত হৈ আছোঁ, গতিকে মই হ'ব মই চাম সেনেকৈ, তাৰপিছত অংকুৰদাক ফোন কৰিলে, অংকুৰদাই আহিলে, অংকুৰদাই চাবি তাবি তালা চালা খুলিলে, মানে লয় নলয় সেইটো তেখেতৰ চেপ্টাৰ আৰু আমি গম নাপাওঁ, কিন্তু এইটো মানসৰ কথা, তেখেতৰ ভাষ্য দেই, মইতোটো মানস বুলি ক'ব নোৱাৰোঁ, তেখেত মোতকৈ মান্যবৰ, তো গতিকে তেখেতে কোৱা কথাটোৱে মই কৈছোঁ আৰু, তো গতিকে তেখেতে যেতিয়া তেনেকৈ ক'লে আহি প্ৰথম সোমালে আহি কৈছে কোনে ৰং কৰিবলৈ কৈছে, মই বোলো আমাৰ মাননীয় এডমিনিষ্ট্ৰেশ্যন জেনেৰেল ছেক্ৰেটাৰী ডাঙৰীয়া
ৰামান্না বৰুৱাই ৰং কৰিবলৈ কৈছে নাই নাই এইটো ইয়াত নহ'ব তেওঁ আহি সোমাই গডৰেজটো খুলিলে গডৰেজটো খুলি ইয়াত পৰ্দা আছিলে কি হ'ল পৰ্দাবিলাক কি হ'ল ইয়াত ফটোবিলাক কি হ'ল ফটোবিলাক লাগে মই বোলো ফটোবিলাকতো আমি ৰং কৰাৰ পিছত আকৌ লগাম লগাম বুলি ক'লোঁ নাই নাই এই ফটোবিলাক কংগ্ৰেছৰ পইচাৰে কিনা নহয় মানস বৰাৰ পইচাৰে কিনা মানস বৰাৰ সম্পত্তি এইবিলাক কংগ্ৰেছৰ বস্তু নহয় এইটো ৰুমত তেওঁ কিনা ৰুমটোত এই বস্তুবিলাক জমা দিবা আৰু এইটো মানস বৰাৰ ৰুম ইয়াত ৰং চং নহ'ব ৰং চং পৰা বন্ধ কৰা আৰু তেখেতে তেতিয়া ডিম্বেশ্বৰ ডাঙৰীয়া ক'লে যে আমি ৰং আনিবলৈ 10,000 টকা অলৰেডি পে'মেণ্ট কৰিলোঁ নাই নাই ইয়াত নহ'ব ৰং চং নহ'ব তেতিয়া মোক যদি সভাপতিয়ে কয় তেতিয়াহে মই এইটো ৰুমত ৰং কৰিবলৈ দিম মানে মানস বৰাৰ ৰুম মানস বৰাৰ কোঠা ইমান দিন মানস বৰা যেতিয়া যোৰহাট লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণতে বিজেপিলৈ গ'ল তেতিয়াৰ পৰাই কোঠাটো খালী হৈ আছে খালী হৈ আছিলে খালী হৈ আছিলে তাৰপিছত আমি এইটো ৰুমটো বহিবলৈ ৰাইজক লগ কৰিবলৈ ৰাইজৰ সুবিধাৰ্থে কিছুমান মানুহ আহে দিছপুৰত আমাৰ ৰাজীৱ ভৱনটো দূৰ হয় ইয়াতে ওচৰৰ হোটেলত থাকে ক'ৰবাত থাকে এম এল এ হোষ্টেললৈ আহে এম এল এক লগ কৰিবলৈ তেতিয়া আমি ইয়াতে মানুহবিলাক লগ কৰাৰ ব্যৱস্থাৰ কাৰণে এই ৰুমটো ঠিক ঠাক কৰিছোঁ ৰামান্না বৰুৱাক প্ৰদান কৰা হৈছিল এই কোঠাটো মই আকৌ এবাৰ কোঠাটো দেখুৱাই ল'ব বিচাৰিছোঁ মোৰ সতীৰ্থ ধনজিত আছে এই কোঠাটো তেওঁলোকে কামসমূহ কৰিবলৈ চাওক কেনেধৰণে পৰ্দাসমূহ খুলিছিলে সকলো কাম কৰিছিলে যিহেতু শ্যামলী এই যিটো কোঠা এই কোঠাটো আছিলে পূৰ্বতে মানস বৰাৰ কোঠা অকন বৰাৰ পুত্ৰ মানস বৰাৰ কোঠা আছিলে আৰু মানস বৰা যোৰহাট লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত তেওঁ বিজেপিলৈ গৈছে বিজেপিলৈ যোৱাৰ পিছত মানস বৰাৰ কোঠাটো সাধাৰণ সম্পাদক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক ৰামান্না বৰুৱাক প্ৰদান কৰা হৈছিল আৰু ৰামান্না বৰুৱাক প্ৰদান কৰাৰ পিছত অকন বৰা আহি যেতিয়া মেৰামতিৰ কামখিনি কৰি আছিল মেৰামতিৰ কাম কৰি থাকোঁতে অকন বৰা আহি কৈছে যে এই কোঠাটো যিহেতু মানস বৰাৰ কোঠা গতিকে এই কোঠাটোত কামসমূহ এতিয়া বন্ধ কৰিব লাগে অৰ্থাৎ এটা কথা ক'ব পাৰি যে যিহেতু কংগ্ৰেছৰ পৰা কংগ্ৰেছলৈ বিজেপিৰ বহু লোক উভতি অহাৰ কথা প্ৰাসংগিক হৈ আছে গতিকে মানস বৰাই পুনৰ তেওঁৰ কোঠাটো কাকো নিদিবলৈ দেউতাকক কৈছে নেকি দেউতাকক কৈ তেওঁ কৈছে নেকি যে মই আকৌ কংগ্ৰেছলৈ উভতি যাম এনেধৰণৰ কথা এটা হ'ব পাৰে নেকি অকন বৰা এতিয়া আছে মই অকন বৰাৰ কাষত যাবলৈ যত্ন কৰিম অকন বৰাই কোঠা বন্ধ কৰি এই মুহূৰ্তত আছে অকন বৰাৰ যিটো কোঠা তাত আছে মই অকন বৰাৰ কোঠাটোলৈ যাব এই মুহূৰ্তত বিচাৰিছোঁ এয়া চাওক এই কোঠাটো হৈছে অকন বৰাৰ কোঠা আৰু মোৰ সতীৰ্থ ধনজিত আছে ধনজিতে দেখুৱাইছে আমি বহুবাৰ এই কোঠাটোৰ বাহিৰৰ পৰা আমি নক কৰিছোঁ তেওঁ ভিতৰত সোমাই আছে এই মুহূৰ্তলৈকে তেওঁ বাহিৰলৈ ওলাই অহা নাই তেওঁ কিয় এই কোঠাটো সেই কোঠাটো তেওঁ মানস বৰাৰ যিটো পূৰ্বৰ কোঠা আছিল সেই কোঠাটো কিয় তেওঁ প্ৰদান কৰিবলৈ বাধা কৰিলে সেই কথাটো এতিয়াও ৰহস্যজনক মানস বৰা পুনৰ আকৌ কংগ্ৰেছলৈ উভতি আহিব নেকি যোৰহাট লোকসভা নিৰ্বাচনত গৌৰৱক খোলঠেকত পেলাবলৈয়ে মানস বৰা বিজেপিলৈ গৈছিল নেকি যিহেতু তেওঁৰ কোঠা সেই কোঠাটোৰ পৰা তেওঁ ওলাই গৈছিল সেই কোঠাটো বেলেগক প্ৰদান কৰা হৈছিল কংগ্ৰেছৰ সাধাৰণ সম্পাদকক গতিকে অকন বৰাই কি যুক্তিৰে আহি বিজেপিৰ এগৰাকী ব্যক্তিক আহি তেওঁলোকে কংগ্ৰেছৰ কোঠা এটা বিচাৰিব পাৰে এনেধৰণেৰে দুই ফৈদৰ মাজত কাজিয়া হৈছে দাদা এজন আছে আপুনি মানস বৰা থাকোঁতে আপুনি আছিলে ইয়াতে মানস বৰাক লগ আছিলোঁ আছিলোঁ মানস বৰা এতিয়া বিজেপিলৈ গৈছে বিজেপিত গৈছে মানস বৰা তেওঁ আকৌ কংগ্ৰেছলৈ আহিব বিচাৰিছে অকন বৰাই কোঠাটোত কাম কৰিবলৈ বাধা দিছে সেইটোতো মই দেখা নাই মই অলপ দেৰিকৈ আহিছোঁ মই এনেকুৱা ধৰণৰ কোনো দেখা নাই মানস বৰা এতিয়া বিজেপিত গৈছে অকন বৰা আগৰ পৰাই ধৰক কংগ্ৰেছ কৰি আছে বহু বছৰ আগৰ পৰা আমি দেখিছোঁ তেওঁৰ লগত আমি কামো কৰিছোঁ 20 বছৰ একেদৰে লাগি আছে তেওঁ এতিয়াও কংগ্ৰেছত আছে তেওঁ কোনো বিজেপিত যোৱাৰ বা বিজেপিৰ লগত কোনো যোগাযোগ তেওঁৰ কোনো কথাই হ'ব নোৱাৰে এইটো কোনো বিশ্বাসো নকৰে কিন্তু এই কথাটো কেনেকৈ ওলাইছে কি ওলাইছে কেনেকৈ ইমান দূৰ সম্ভৱ মই জাষ্ট আহি পাইছোঁ ইমানখিনি মই গম নাপাওঁ